বুলি কলে মই অলপ হিয়ারিং প্রবলেম হৈছে হিমন্ত বিশ্ব শর্মা বদরুদ্দিন আজমল ওকে ওকে মই মানে বদরুদ্দিন আজমলৰ লগত বধু ভাই হিমন্ত বিশ্ব শর্মাৰ কথা বিলাক জড়িত হৈ আছে তো আৰু ধুবৰীবাখী ৰাইজে গম পাইছে যে এবাৰ তেওঁলোকে হিমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্রীৰ পৰা আঁতৰাব বিচাৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্রীৰ পৰা আঁতৰাবলৈ হলে তেওঁলোকে ডাইৰেক্টলি আঁতৰাব নোৱাৰে মুখ্যমন্ত্রী ৰাজনৈতিক বন্ধু তেওঁৰ ভাই বদৰুদ্দিন আজমল ডাঙৰীয়াক প্ৰত্যাখ্যান কৰিব লাগিব বদৰুদ্দিন আজমল ডাঙৰীয়া যদি মুখ্যমন্ত্রীৰ হাত শক্তিশালী কৰাৰ ক্ষেত্ৰত তেওঁলোকে বাধা দিব লাগে তেতিয়ালে তেওঁলোকে তাৰ পৰা এম পি হিচাপে তেওঁলোকক হৰুৱাব লাগিব আৰু বদৰুদ্দিন আজমল এম পিৰ পৰা হৰাৰ লগে লগে ইউ ডি এফ নাইকিয়া হ'ব আৰু ইউ ডি এফ নাইকিয়া হোৱাৰ লগে লগে আপোনা আপুনি হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রীৰ পৰা আঁতৰিব অকল সেই ধুবুৰীতে নহয় উজনিৰ পৰা নামনিলৈ সকলো জাতি জনগোষ্ঠীৰ মনবিলাক বেয়া আহোম সম্প্ৰদায়ৰ আগতে 15-20-25টা ছিট আছিল য'ত ডিচাইডিং ফেক্টৰ আছিল ডিলিমিটেশ্যন হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী ডাঙৰীয়াৰ যোগেদি ইলেকশ্যন কমিশন অফ ইণ্ডিয়াই যিটো কৰিলে তাৰ যোগেদি আজি দুটা সমষ্টিলৈ সংকুচিত হৈ গ'ল আমাৰ আহোম সম্প্ৰদায়ৰ লোকসকল মৰাণমত লোকসকলে ভাবিছিল যদিও সংৰক্ষণ নাছিল আমাৰ কাৰণে এটা ছিট ৰিজাৰ্ভ বুলি ভাবিছিল সংৰক্ষণ বুলি ভাবিছিল ডিলিমিটেশ্যনৰ যোগেদি সেই সমষ্টিটোকে নাইকিয়া কৰি দিলে চুতীয়া সম্প্ৰদায়ৰ লোকসকলে এটা সমষ্টিত তেওঁলোকৰ কাৰণে সংৰক্ষিত বুলি ভাবিছিল সেইসকলৰ বহু মানুহ ইফাল ইফাল কৰি সমষ্টিটো তেওঁলোকে সংৰক্ষিত বুলি যিটো ভাবিছিল নাভাবা এটা পৰ্যায়লৈ লৈ গ'ল আনকি টি গাৰ্ডেনৰ লোকসকলেও উপযুক্ত প্ৰতিনিধিত্ব নোপোৱাৰ ভয়ত আজি কম্পমান যিকেইজন আছিল এজন মন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী তেওঁ কাঢ়িবলগীয়া হৈছে টিকেটৰ কাৰণে এজন ৰাজ্যসভাত টি গাৰ্ডেনৰ লোক আছিল তেওঁকো আকৌ লোকসভালৈ পঠিয়াই সেইটো আসনো টি গাৰ্ডেনৰ পৰা আঁতৰাবলৈ বিচাৰিছে জনজাতিসকলৰ কথাটো দেখিছেই ছয় জনগোষ্ঠীক তেওঁলোকে প্ৰতাৰণা কৰিলে আনহাতেদি বৰাকভেলীত 15টা ছিট আছিলে ভাষিক সংখ্যালঘুসকলক তেওঁলোকক 13টালৈ আপোনাৰ সংকুচিত কৰিলে নামনিটো আপোনালোকে দেখিছে যে কোচ ৰাজবংশীসকলৰ এটা ছিট আছিল কংগ্ৰেছৰ বহুদিনৰ পৰা নাছিলে তেওঁলোককো আপোনাৰ আজি ডিলিমিটেশ্যনৰ যোগেদি সংকুচিত কৰিলে এনেধৰণৰ কথা বতৰা সকলো জাতি জনগোষ্ঠী যেতিয়া দেখিলে যে হিমন্ত বিশ্ব শর্মাই নিজৰ ইণ্টেলিজেঞ্চৰ মুখ্যমন্ত্ৰী হৈ থাকোঁতে বহুত আপোনাৰ ইণ্টেলিজেঞ্চৰ ৰিপৰ্ট পায় যে সেই লোকসকল তেওঁলোকৰ লগত নাই এতিয়া তেওঁৰ ৰাজনৈতিক বন্ধু আগৰ পৰা আছিল এতিয়া আৰু গাঢ় কৰিবৰ কাৰণে বদৰুদ্দিন আজমল ডাঙৰীয়াক তেওঁ বন্ধু হিচাপে চিহ্নিত কৰিছে আৰু এইটো কথা মোৰ কথা নহয় তেওঁৱেই কৈছে যে বদৰুদ্দিন আজমল জি কা বহুত দিন কা তামান্না থা যে হামকো চিফ মিনিষ্টাৰ বনানে কে লিয়ে আৰু হাম জিছকো কেহতে হে ৰাজ্যসভা হায় ৰাজ্যসভা ইলেকশ্যন মে বদৰুদ্দিন আজমল উচি কো ভোট দিতে হে চৰি বদৰুদ্দিন আজমল বুলি কোৱা নাই তেওঁ বধু ভাই বুলি কৈছে গতিকে এই কথাটো যে এটা এটা তেওঁলোকৰ লগত যিটো চলি আছে সকলোহেঁত আজি একমাত্ৰ আশা ভৰসা আজি একমাত্ৰ আশা ভৰসা হিমন্ত বিশ্ব শর্মাৰ বদৰুদ্দিন আজমল ডাঙৰীয়া সেইখিনি উজনিৰ চকুতো ধৰা পৰিছে নামনিৰ চকুতো ধৰা পৰিছে মধ্য অসমৰ চকুতো ধৰা পৰিছে বৰাকবলিটো ধৰা পৰিছে আৰু সেইকাৰণেই তেওঁলোকে এইবাৰ বদৰুদ্দিন আজমল ডাঙৰীয়াৰ যিসকল সমৰ্থক আছিল সেই লোকসকলে কৈছে যে আমি যিসকলে আমাৰ শুই থকা ঘৈণীয়েকজনী পৰা বুকুৰ পৰা গিৰিয়েকটোক টানি লৈ গুচি গৈছে শুই থকা ঘৰ এখনত অহাকালি পৰীক্ষা ঘৰটো ভাঙি দিছে বুলডেজাৰ দি বিভিন্ন কথা বতৰাত আপোনালোকে দেখিছে যে এনকাউণ্টাৰ্ছ কৰিছে ল'ৰাবিলাকক মাতি আনি এনেধৰণৰ কথাবিলাকত মানুহে ভাবিছে আমি কৰ্ম কৰি খৰা লোক আমি সুখে শান্তিৰে থাকিলেই হ'ল লাগিলে চৰকাৰৰ পৰা কিবা পালোঁ নাপালোঁ সেইটো আমাৰ ইমান কথা নহয়।